Hello viewers, welcome back to another episode of Tech Trap with Bhargavi presented by Vyatikram Digital. Today I have a very special guest with me who is very gorgeous and beautiful, Swagata Vardhakur. Ba, first of all, thank you so much for coming. I would like you to introduce yourself. Okay, namaskar. My name is Swagata Vardhakur. মোর ঘর হইছে মার্গারেটাত আর মই বর্তমান ইয়াত পড়ি আছো গুয়াহাটিত গুয়াহাটি কমার্স কলেজত মই পড়ি আছো লগতে মই ইউটিউবৰ ব্লগস বনাও লগতে গানো গাও গতিকে এনেকে মই আগে গৈ আছো আর আজি ভার্গবী মাতিছে আর ব্যতিক্রমকো মই ধন্যবাদ জানাব বিচাৰিছো এই সুন্দর সুযোগটো দিয়া বাবে থ্যাংক ইউ আচ্ছা আর তুমি যেহেতু কৈছা তুমি লগতে পড়িও আছা লগতে তুমি ব্লগিংও কৰি আছা ইউটিউবৰ লগতে গানো গাও আছো তুমি কেনেকে ম্যানেজ কৰি ৰাখা মেনেজ মানে মোর প্রথমতে গানটো আরম্ভ হয়েছিল মই সৰু প্ৰায় থ্রি ইয়ার্স মানৰ পৰা মই গান গাবলৈ আরম্ভ করলো মোৰ মায়ে মোক গান শিকায় লগতে সেই গানটো তেনেকে গৈ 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 মই ক্লাস টেনত মই বিহাৰত কমপ্লিট করলো ক্লাসিক্যাল ব্লগিংৰ মোৰ ইন্টাৰেষ্টটো আহিলে গুৱাহাটীলৈ অহাৰ পাছত আৰু স্পেশালি কবলৈ গলে লকডাউনৰ টাইমত সকলোবোৰ ঘৰত বহি আছিলে বোর হৈ আছে তো মই ভাবিলো লেটছ ডু সামথিং ইন্টাৰেষ্টিং ঘৰ থাকি বহুত মানুহৰ ইন্টাৰেষ্ট কাম কৰিব পাৰে তো সেইকাৰণে মই ভাবিলোঁ ব্লগিংটো আৰম্ভ কৰা যাওক গতিকে যেতিয়া এটা দুটাকৈ বনালোঁ মানুহবোৰে ভাল পাবলৈ ল'লে ব্লগিং আৰু লগতে মাৰ লগত যোনটো মই কৰিছিলোঁ ৰিয়েকশ্যন এটা ভিডিঅ' সেইটো বহুতে আঁকোৱালি ল'লে গতিকে সেই তেনেকৈ মই ব্লগিঙো কৰি আছোঁ পঢ়ি আছোঁ পঢ়া সময়ত এক্সাম আহিলে পঢ়া হয় লগতে গানো গাই আছোঁ আচ্ছা বঢ়িয়া আৰু তুমি যিহেতু ব্লগিং ষ্টাৰ্ট কৰা বহুত ৰিসেন্টলি ষ্টাৰ্ট কৰিছা সো তোমাৰ এই আইডিয়াটো কেনেকৈ আহিলে মানে তোমাক কোনোবাই সাজেষ্ট কৰিলে নে নো নো ইটস নট লাইক দেট মই প্ৰথমতে ভাবিছিলোঁ আইল ফোকাস অন ফেশ্যন বিউটি সেই তেনেকৈ মই ব্লগিং আৰম্ভ কৰা কথা মোৰ প্ৰথমতে নাছিলে সেই ফেশ্যন বিউটি লৈ মই ভিডিঅ'জ বনাম বুলি আছিলে বাট যেতিয়া চাওঁ যে মানুহবোৰ অসমৰ মানুহখিনিৰ ব্লগিঙৰ প্ৰতি এটা বেলেগ এট্ৰেকশ্যন এটা আছে সেইকাৰণে মই আকৌ ভাবিলোঁ না এই ঘূৰা ট্ৰেভেলিং কৰোঁ ট্ৰেভেলিং কৰি নতুন নতুন জেগা দেখাওঁ আপাৰ আসামৰো বহুত জেগা আছে দেখাবলগীয়া ভাবিলোঁ সেই তাৰো কেইটামান জেগা দেখাওঁ এনেকৈ শখটো আহি গ'ল একচুৱেলি আৰম্ভ হৈছিলে বেলেগ এটাৰ পৰা বাট আহি গ'ল বেলেগ আচ্ছা আচ্ছা তোমাৰ মই ভিডিঅ'জ দেখিছোঁ আৰু তোমাৰ যোনটো এটা তুমি মাৰ লগত তুমি যোনটো মেনশ্যন কৰিছিলা সেইটো বহুত ছোৱালীয়ে ৰিলেট কৰিব পাৰে চ' সেই ভিডিঅ'টোৰ বিষয়ে অকণমান তুমি দৰ্শকক কিবা ক'বা নেকি শ্বিয়'ৰ চ' ৰিক্ৰিয়েশ্যন চৰি ৰিয়েকশ্যন মোৰ মাৰ ৰিয়েকশ্যন ইনষ্টাগ্ৰাম ফটোজ চাই পেলাই ত' এনেকুৱা হয় বহুত ল'ৰা ছোৱালীৰ মাক দেউতাকে ল'ৰা ছোৱালীবোৰক চুটি চুটি কাপোৰ পিন্ধিলে বেয়া পায় বা ক'ৰবাত এডোখৰ বাউসী এডোখৰ ওলাই থাকিলেও বেয়া পায় এনে থাকে গতিকে মই ভাবিলোঁ নাই মাতো আমাৰ মোৰ মায়ে বহুত বেয়া পায় চুটি চুটি কাপোৰ পিন্ধিলে সেইকাৰণে মই সেইটো অকণমান ৰিয়েকশ্যন ভিডিঅ' এটা বনাওঁ গতিকে আমি দুজনী বহিলোঁ সেই ভিডিঅ'টো 20 মিনিটত আমি কৰিছোঁ মই মাক ফটো দেখাওঁ মায়ে মানে দেখি শ্বক হৈ যায় মই মাক সেইবোৰ ফটো আগতে দেখুওৱা নাই দেই মায়ে দেখিলে গালি দিব যে সেইকাৰণে অন কেমেৰা মই মাক দেখালোঁ সেইদিনাখন আৰু মায়ে ৰিয়েকশ্যন দিছে মায়ে দেখি সেইদিনাখন বা কি হৈছে ইছ ৰাম এনেকুৱা ফটো সবাই সেইটো ৰিলেট কৰিব পাৰে কাৰণ বহুতৰে ময়ো তোমাৰ যদি ভিডিঅ'টো দেখিছোঁ ডিৰেক্টলি মাৰ ওচৰত দিছোঁ মা চোৱা তোমাৰ পাৰ্টনাৰ আহিছে বহুত ফেমিলি মাৰ মাকবোৰে এইটো ৰিলেট কৰিব পাৰে একদম সঁচা কথা আচ্ছা আৰু তুমি গান গোৱা যিহেতু কৈছা চ' তুমি ক'ত ক'ত তুমি কিবা ষ্টাৰ্ট তুমি কিবা এলবামৰ কাৰণে বা তেনেকুৱা কিবা মোৰ নিজৰ এলবাম মই এতিয়ালৈকে ওলোৱা নাই মই এইটো বছৰ মই লিখিবলৈ দিছোঁ অ'কে দেটছ নিউ নিউজ বুলি ক'ম মই অহা বছৰ দেট ইজ 2021ত মই এটা গান ৰিলিজ কৰিব গৈ আছোঁ অতি শীঘ্ৰে বিহুসুৰীয়া অলপ মানে ফ'ক টাইপৰ গীত এটি সেইটো মোৰ প্ৰথম এলবাম হ'ব প্ৰথম গীত হ'ব লগতে বাকী মই গুৱাহাটী কমাৰ্চ কলেজৰ বেষ্ট ছিংগাৰ হ'লোঁ থেংক ইউ এণ্ড বাকী ষ্টেজ প্ৰগ্ৰাম গুৱাহাটী অহাৰ পৰা কৰা হোৱা নাই কিন্তু ঘৰত থকা সময়ত কৰা হৈছিলে তুমি যোনটো ৰিলিজ হ'ব গানটো তুমি নেক্সট ইয়াৰ ওলাব কৈছা সেই গানটোৰ বিষয়ে অকণমান দৰ্শকক কিবা ক'বা নেকি আচ্ছা গানটো বহুত তাৰ জাৰ্ণিটো বা ষ্টৰিটো একচুৱেলি ইটছ ইটছ মানে জাষ্ট ষ্টাৰ্ট হৈছেহে বস্তুটো ইটছ দ্য বিগিনিং চ' মই বেছি একো নকওঁ গানটো ভাল হ'ব বুলি ছাৰপ্ৰাইজ ইটছ এ থিং এণ্ড ভাল হ'ব বুলি মই প্ৰে কৰিছোঁ আশা কৰিছোঁ দৰ্শকেও যাতে আঁকোৱালি লয় সকলোৱে আঁকোৱালি লয় বুলি মই কামনা কৰিছোঁ আৰু গীতটি
যেহেতু কৈছোঁ অলপ ফোক টাইপৰ হ'ব বিহুকুৰিয়া বা মানে নেপালীৰো ঠাচ এটা থাকিব পাৰে ভাবি আছোঁ হ'ব পাৰে চ' আই হোপ ইট ৱৰ্কছ অল দ্য ভেৰি বেষ্ট থেংক ইউ চ' মাছ থাকিলে শুনিব পাম অতি সোনকালতে আচ্ছা আৰু তুমি যিহেতু তোমাৰ আচল ঘৰ মাৰ্ঘেৰিটাত বুলি ক'লা চ' তুমি যেতিয়া নতুন নতুনকৈ গুৱাহাটীত আহিছিলা তাৰ আগতে আহিছিলা নে মানে তুমি যেতিয়া পাৰ্মানেণ্টলি শ্বিফ্ট হোৱাৰ আগত মই আহিছিলোঁ ক্লাছ টেনত থাকোঁতে 2016ত তেতিয়া মোৰ ৰবীন্দ্ৰ ভৱনত প্ৰগ্ৰাম এটা আছিলে ত' সেইকাৰণে মই আহিছিলোঁ আচ্ছা অ'কে তাৰপিছত কিবা এনেকুৱা এক্সপিৰিয়েঞ্চ তুমি এই মুহূৰ্তত দৰ্শকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিবা নেকি গুৱাহাটীত অহাৰ পিছতে আচ্ছা লেট মি টেল ইউ যোন আমাৰ বয়সৰ বা যোনবোৰ ল'ৰা ছোৱালীয়ে বাহিৰত পঢ়িবলৈ যাব তেওঁলোকক ক'ব বিচাৰিম ইউন' কমপ্লিটলি এটা ডিফাৰেণ্ট পৰিৱেশ মই পাইছোঁ বিকজ মাৰ্ঘেৰিটা বহুত ভিতৰুৱা জেগা নহয় টাউন এৰিয়া হয় কিন্তু তাৰে পৰিৱেশ আৰু ইয়াৰ পৰিৱেশ খুবেই বেলেগ এইটো এটা চিটি লাইফ হয় এণ্ড যিহেতু অলপ ফ্ৰীডমো পাইছোঁ অবভিয়াছলি ফ্ৰীডম ইজ এ ডিফাৰেণ্ট থিং বাট ইউটিলাইজ ইয়াৰ ফ্ৰীডম ইন এ গুড ৱে ফ্ৰীডমটো ভালকৈ ইউটিলাইজ কৰিলে ইউ উইল ন' মানে ভাল ভাল বস্তু আপোনালোকে শিকিব পাৰিব জানিব পাৰিব মই যেনেকৈ শিকিব পাৰিছোঁ জানিব পাৰিছোঁ এণ্ড ইয়া ইয়াতে বহুত অপৰচুনিটি আছে যদি আপোনালোকে ভালকৈ গ্ৰেপ কৰিব পাৰে দেন ইউ উইল বি ছাকচেছফুল ভেৰি ট্ৰু আচ্ছা আৰু তুমি যিহেতু গুৱাহাটীত আহিলা তাৰপিছত তোমাৰ এনেকুৱা ইয়াতো বহুত তুমি ফ্ৰেণ্ডছ বনাইছা গুৱাহাটীতো তোমাৰ মাৰ্ঘেৰিটো অলৰেডি ফ্ৰেণ্ডছ থাকিবই ফৰ শ্বিয়'ৰ চ' তুমি কিবা এনেকুৱা পাইছা নেকি মানে আমাৰ যোনটো জেনেৰেশ্যন হয় সেইটো ইয়াতে আৰু যোনখিনি মাৰ্ঘেৰিটাৰ মানে আমাৰ বয়সৰ যোনখিনি আছে তেওঁলোকৰ মাজত কিবা তুমি ডিফাৰেঞ্চ এনেকুৱা পাইছা নেকি ডিফাৰেঞ্চ মই তেনেকৈ একো ক'ব নোৱাৰিম বিকজ মই প্ৰথম টেনলৈকে মই তাতে মোৰ ফ্ৰেণ্ডছ আছিলে চব এতিয়াও বাহিৰে বাহিৰে ক'ৰবাত ক'ৰবাত পঢ়ি আছে তাৰপিছতে মই যোৰহাটত দুবছৰ থাকিলোঁ মই এইচ এছ কৰিছিলোঁ যোৰহাটৰ পৰা ত' যোৰহাটত দুবছৰ থাকিলোঁ তাৰপিছত গুৱাহাটীতো মানে মোৰ এই মানুহৰ লগত কথা পতা বা ইউ ন' ফ্ৰেণ্ডছ বনোৱা সেইটো খুবেই আগৰ পৰা মানে শখ এটা আছে ত' সেইকাৰণে মোৰ ফ্ৰেণ্ড চাৰ্কেলটো ক'বলৈ গ'লে অলপ ডাঙৰ হয় মানে বহুত মানুহৰ লগত মই এনেকৈ ইণ্টাৰেক্ট কৰি ভাল পাওঁ গতিকে অ'কে হয় আৰু তোমাৰ যিহেতু তুমি যোৰহাটতো থাকিলা কৈছা তুমি ইয়াতো আহিছা চ' তোমাৰ ডেফিনেটলি পেৰেণ্টছে বহুত ছাপৰ্ট কৰিছে ফ্ৰম দ্য বিগিনিং চ' তোমাৰ ফেমিলিৰ কথা অলপ ক'বা নেকি তেওঁলোকে তোমাক কেনেকৈ ছাপৰ্ট কৰিছে তুমি যিহেতু পঢ়াৰ লগতে বেলেগ ফিল্ডতো আছা অ'কে ফেমিলি মই ক'বলৈ গ'লে ফ্ৰম দ্য বিগিনিং মোৰ লগত সদায় আছে মাহঁত সদায় থাকিব মা দেউতা গানৰো মই বিশাৰদ কমপ্লিট কৰিম বুলি ভবা নাছিলোঁ কিন্তু মাৰ এই জোৰ মটিভেশ্যন দিয়াৰ কাৰণে মই বিশাৰদ কমপ্লিট কৰিব পাৰিলোঁ গানৰ দেউতাও জাৰ্ণেলিষ্ট আছিলে আৰু এই কথা কোৱা ঢংটো বহুতে কয় মোৰ কথা কোৱা ঢংটো ভাল লাগে বুলি মোৰ এই কথা কোৱা ঢংটো সেই দেউতাৰ পৰা আহিছে দেউতাও মানে বহুত লিখা মেলা কৰিছিলে বা হেৰি কৰিছিলে গতিকে মাহঁতৰ ছাপৰ্টটো সদায় আছে আৰু ব্লগিং কৰিছোঁ দেখিছে মাও ভিডিঅ'ত আহিছে মই দেউতাকো আনিম বুলি ভাবিছোঁ নেক্সট বাৰ ঘৰলৈ গ'লে দেউতাকো এটা দেউতাক লৈ ভিডিঅ' বনোৱা হ'ব গতিকে মাহঁতৰ ছাপৰ্ট সদায় ফুল অন থাকে গান হওক ব্লগিং হওক বা ক'ৰবাত ফুৰিবলৈও যাওঁ বুলি যদি কওঁ সেইটো ছাপৰ্ট সদায় থাকে হয় সেইটো সঁচাকৈয়ে বহুত ভাল কথা বিকজ এতিয়াও বহুত জেগা এনেকুৱা আছে আমাৰ অসমতে ক'ৰ বা ইণ্ডিয়াতে হয় য'ত তোমাৰ ছোৱালীবোৰক খুব মানে ভাবে কি ঘৰত থাকিব লাগে বা তোমাৰ বাহিৰত বেলেগ এটা নতুন জেগাত যাব দিবলৈ অলপ টান পায় মাক দেউতাকে বা তোমাৰ পেৰেণ্টছে তোমাক দিছে ইটছ ৰিয়েলি এ ব্লেছিং ক'ব গ'লে হয় আচ্ছা তুমি কিবা ক'ব খুজিবা নেকি যোন আজি বহুত দৰ্শকে চাব এই ভিডিঅ'টো চ' তাৰে যোনখিনি পেৰেণ্টছসকল আছে তেওঁলোকৰ কাৰণে কিবা মেছেজ দিব বিচাৰিবা নেকি যিহেতু তুমি নিজে নিজৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ পৰা তুমি এটা কমপ্লিটলি নতুন ঠাইত আহি পেলাই তুমি আছা নতুন মানুহৰ মাজত চ' পেৰেণ্টছ ইউ ন' আমি যেতিয়া জন্ম হওঁ আমি এখন বগা কাগজ আমাৰ তাতে একো লিখা নাথাকে হয়নে আমি প্ৰথম সেই লিখাৰ প্ৰথম অন্য মানুহে হৈছে আমাৰ মা দেউতা য'ত আপোনালোকে যেনেকৈ লিখিব সেই চাইল্ডটো তেনেকৈ গ্ৰ' কৰিব চ' মই বিচাৰোঁ যে হয় ফ্ৰীডম চবকে দিব লাগে বাট এটা চব বস্তুৰে লিমিট এটা থাকে গতিকে সেই লিমিটটো যাতে থাকে আৰু যে তাই এইটো কৰিব তাই এইটো পঢ়িবই লাগিব সেই জোৰটো নিদিব যাৰ য'ত যি ইণ্টাৰেষ্ট আছে সেইমতে লৈ যাওক ট্ৰাষ্ট মি ইণ্টাৰেষ্টত থকা যোনটো কামত ইণ্টাৰেষ্ট থাকে সেই কামটো কৰিলেহে মানুহ আগবাঢ়ি যাব পাৰে কাৰণ এটা কাম কৰিবলৈ সেই বস্তুটো ভাল পাব লাগিব যদি ইফ ইউ লাভ ইয়াৰ ৱৰ্ক দেন অনলি ইউ কেন বি ছাকচেছফুল গতিকে সেই কামটো কৰিবলৈ কেতিয়াও ৰখাব নালাগে অ'কে ভেৰি ট্ৰু সঁচাই বিৰাট ধুনীয়া কথা কৈছা তুমি
আচ্ছা আৰু তোমাৰ ইয়াতে গুৱাহাটীত আহাটো টাইম হ'ল চ' ইয়াতে তুমি বহুত জেগাত অফকৰ্চ ঘূৰিছা চ' তোমাৰ ইয়াতে কিবা এনেকুৱা ফেভৰেট ৰেষ্টুৰেণ্ট আছে নেকি ৰেষ্টুৰেণ্ট অ'কে মই তেনেকৈ ৰেষ্টুৰেণ্টত যোৱা নহয় মই ৰেষ্টুৰেণ্টত খোৱা নহয় বাট কেতিয়াবা মন গ'লে মই বইল খাই খুব ভাল পাওঁ গতিকে ইউ ন' নাগা কিটচেন বা চিংপো এইবোৰত মই খাই খুব ভাল পাওঁ বইল বস্তুবোৰ দেন তুমি মিচিংগাত গৈছা নেকি ন' নাগা কিটচেন আছে মিচিংগাটো যাবা ট্ৰাই কৰা বইল ভেৰি টেষ্টি সাজেষ্ট কৰিছে আই হেভ টু গো আচ্ছা আৰু তুমি লগতে ফুডি হয় নে নহয় Yeah, I am very much foodie. Yeah. You know, I am totally a momo lover. Momos khai bahut bhal pao. And khai bahut bhal pao, but at the same time, I gym goi aso. So, mor akoman hodai cheat day type hoi jay. Mok instruct floor trainer jane, mok hodai gali diye je, tumi nokori baito, nokori baito, nokori baito. At the end of the day, khabole mon jay, khai uthe. Ek kotha tuk moyo khub relate korbo parisu kintu, because moyo hodai gym jao, kintu gym pa ulai kubai kibi khua jay. Exactly. আৰু তুমি লগতে যিহেতু ফুডি কৈছা লগতে তুমি খানা বনায়ো ভাল পোৱা নে নো নো মই বনাবলৈ নাজানো অলি মেগি জানো বাট এতিয়া অলপ শিকিছোহি ইউটিউব চাই চাই বহুতখিনি শিকা হয় গতিকে কি কি বনাইছা মাংসও বনাইছোঁ ভাত চাত বনাইছোঁ দাইলো বনাইছোঁ কিন্তু ইউ ন' কিবা এখন মেনুৱেল লাগিব য'ত চাই চাই বনাব লাগে নহবা নিজে নোৱাৰিম অকলে তোমাৰ লগত কথা পাতি সঁচাই বিৰাট ভাল লাগিছে তোমাৰ কথা বহুত জানিব পাইছোঁ আৰু বহুত এতিয়া জানিব আছে কিন্তু এইখিনিতে এটা সৰু ৰেপিড ফায়াৰ ৰাউণ্ড আছে আই হোপ ইউ উইল বি অনেষ্ট ফাৰ্ষ্ট কুৱেশ্যন হু ডু ইউ এডমায়াৰ দ্য মষ্ট মা মা অ'কে ইফ মাই ছেকেণ্ড কুৱেশ্যন ইফ আ মুভি ৱাজ মেড অফ ইয়'ৰ লাইফ হোৱাট জনাৰ উড ইট বি কমেডি অ'কে অ'কে মাই নেক্সট কুৱেশ্যন One word that comes to your mind now? Word. Okay. Fine. Yeah. My next question. One secret that no one knows about Swagata Bhattacharya? There's nothing. In fact, there is nothing. So I need to think. Okay. Yeah, you can take your time. You know? Really? Yeah. Okay. Okay, then no problem. You can skip that. Yeah, okay. My next question, one thing you would definitely put on your bucket list. Okay, more Ladakh ja bahut mon ase and nije bike ride kore so that's one. Okay, cool. And next question, describe yourself in three words. Okay, me. Yeah. I'm straightforward. Mm-hmm. Okay, then obviously ambitious. Yeah. And a bit naughty. Okay. Okay. So my next question, your celebrity crush? Jen Malik. Jen Malik. He's so handsome. Yeah, he's very handsome. Yeah, okay. My next question, three qualities you want in your partner? Partner? Yeah. Okay. One thing, loyalty. Yeah. You know, one should be loyal. Mm-hmm. Okay, then some care. Yeah. Third is love, right? Okay. Everyone wants love. Yeah, definitely. My last question, one makeup product you can't live without? That would be a dark lipstick. Okay. So this was our rapid fire round. I hope you all enjoyed it. And yeah, moving back to Kotha. Yeah. Acha. So tumar jehetu tumi Jorhatoto asila Jorhatot ki ko asile ni hostel PG. Yeah, amoy paying guest asilo. Paying guest. Okay. Bartoman moy Guwahati to paying guest asilo. So mor paying guest life 4 years hoy goise. Okay. Experience. Okay. So tumar paying guest life or okkoman ki benoka memory share korba niki to friends. You know, jun hostel ba paying guest thake, they will all know how it is fun. ইউ ন' ৰাতি কেতিয়াবা ভূতৰ কথা পতা হয় ভূতৰ ফিল্ম চোৱা হয় ৰাতিটো ভয়ে ভয়ে শোৱাও হয় সেইবোৰ কথা পতাৰ পাছত দেন ইউ ন' এই বহুত ফান হয় কেতিয়াবা বাট অভিয়াছলি কিবা অকেজনত ছাপ'জ দিৱালী এতিয়া ৰিচেণ্টলি গৈছে তো এনেকুৱা কিছুমান মুহূৰ্তত অলপ বেয়া লাগে ঘৰলৈ মনত পৰা হয় বাট এট টাইমছ ইউ হেভ টু এডজাষ্ট এভৰিৱেৰ চ' এই এডজাষ্ট কৰি চ' আই ন' ৱেৰ হাউ কেনেকৈ ক'ত থাকিব লাগে চ' ইয়া It is totally fun. Yeah. Hostel life. Okay. Acha aru tumi moi jiman kini janu tumar bikhoye tumi tumar
যোনখন গুৱাহাটী কমার্স কলেজ তাৰে তুমি কিবা এটা হেৰি পজিচনত আছা ৰে এক্স্যাক্টলি সো তাৰ বিষয়ে কমান কিবা কবা নে ইয়া মই এতিয়া গুৱাহাটী কমার্স কলেজৰ ষ্টুডেন্ট ইউনিয়নৰ মই ভাইস প্ৰেছিডেন্ট হয় ওকে এণ্ড ইয়া ইটস নাও 1 ইয়াৰ হৈ গ'ল বাট ইট লাইক আকৌ নতুন ইলেকচন হোৱা নাই ডিউ টু কোভিড সো একাৰণে আমি এতিয়াও পজিচনতে আছে এটো ষ্টেটত আচ্ছা বাট ইয়া ইলেকচনৰ এটা বহুত ইউ নো বেলেগ এক্সপেৰিয়েন্স হে এক্সপিৰিয়েঞ্চ অলপমান ক'বা নেকি ফৰ শ্যৰ সো মোৰ মন মোৰ যেতিয়া প্ৰথম গুৱাহাটী কমাৰ্চ কলেজত আহিছিলোঁ তেতিয়া মোৰ কলেজত 4 দিনমান হৈছে সেইদিনাই মোক কৈছিলে যে ভণ্টি তুমি ইলেকশ্যন খেলিবা নেকি মই বোলো ইলেকশ্যন এইটো মানে কি হ'ব কেনেকুৱা বস্তু কাৰণ না মই স্কুল লাইফত পাইছোঁ নাই মই কলেজ মানে ইউ নো 11-12 মই পাইছিলোঁ চ' ভাবিলোঁ যে হয় খেলা যোৱা খেলা খেলিব পাৰি 2018ৰ কথা দেই তো তেতিয়া তেওঁলোকে ক'লে যে তুমি গাৰ্লছ কমন ৰুমৰ কাৰণে খেলিব পাৰা বিকজ নতুন নতুন হয় অলপ সৰু বস্তু দি আছিলে তো ঠিক আছে মই বোলো খেলিম এবিভিপিৰ পৰা দেই চ' মই খেলিম বুলি কৈছিলোঁ তাৰপিছতে লাহে লাহে চালোঁ যে না অকণ ভাল এটা পষ্টতে খেলিম আগলৈ খেলিম মানে তো সেইকাৰণে মোৰ 2 বছৰ হ'ল চৰি 1 বছৰৰ পাছত যেতিয়া আকৌ নেক্সট ইলেকশ্যন হৈছে তেতিয়া মই চব ক'লে ভাইচ প্ৰেচিডেণ্টত খেল বুলি খেলিলোঁ না সেইটো এটা বহুত বেলেগে ফিল হয় গোটেই ৰাতিটো ইলেকশ্যনৰ আগদিনাখন মানে টোপনি নাহে বিকজ আমি ইমান এফৰ্ট কৰোঁ ইমান ইউ ন' 2 মাহৰ পৰা চবে ইউ ন' চবৰ লগতে কথা পাতোঁ বহুত কষ্ট কৰা হয় পিজি যাওঁ আমি কেম্পেইনিঙৰ কাৰণে চবকে যোনে যি কয় আমি সেইটো কৰোঁ কোনোবাই কয় ডান্স কৰা আমি কৰোঁ গান গাওঁ তেনেকৈ খুবেই ফূৰ্তিও হয় আৰু অপনেণ্টজনকো আমি সমানেই চাওঁ যে দাদাও বহুত ষ্ট্ৰং হয় আৰু মোৰ অপনেণ্টজন দাদা আছিলে মোৰ সেই দাদাজন 5th ছেমৰ আছিলে মই তেতিয়া 3rd ছেমৰ আৰু লাকিলি মানে সেইদিনাখন যোনদিনাখন ইলেকশ্যন আছিলে সেইদিনাখনো চবে ডাউটত আছিলে যে স্বাগতা জিকিব নে নিজিকে মানে এনেকুৱা এটা চিটুৱেশ্যন আহি আছিলে বিকজ মোৰ দাদাজনো বহুত ষ্ট্ৰং অপনেণ্ট আছিলে চ' আচ্ছা ফাইনেলি ওলালোঁ জিকিলোঁ এণ্ড এতিয়া চলি আছে অ'কে আচ্ছা আৰু তুমি যিহেতু কলেজত যেতিয়া ফাৰ্ষ্ট আহিছিলা তেতিয়া তোমাৰ ৰেগিং হৈছিলে নে নাই না না নাই আমাৰ কলেজত ৰেগিং কেতিয়াও নহ'লে দেই সেইটো সঁচা কথা কাৰণ আমাৰ ছিনিয়ৰ্ছবোৰ বহুত ভাল তুমি যেতিয়া প্ৰথম কলেজত আহা তোমালোকৰ চাবা আমাৰ ছিনিয়ৰ্ছখিনি মানে লাইক চব দেখাই দিব তোমাৰ এডমিট কাউণ্টাৰ ক'ত আছে লৈয়ো যাব তোমাক কিন্তু কেতিয়াও ৰেগিং নকৰিলে মই সেইকাৰণে গুৱাহাটী কমাৰ্চ বহুত ভাল পাওঁ আৰু সেইটো হিচাপত আচ্ছা আৰু তুমি কাবাক কৰিছা নে নাই ডেফিনেটলি নট ইন দ্য কলেজ বাট মই হোষ্টেলত ইয়া আমি এনেই ফানৰ কাৰণে আমি ইউ ন' কাবাক কওঁতে নতুন আহিছোঁ এটা ডান্স এটা কৰ বা কি কৰি ভাল পাওঁ কৰ ধেমালি ইয়া ধেমালি ফূৰ্তি সেইটো এটা ফূৰ্তি অ'কে আচ্ছা আৰু তুমি যিহেতু গানৰ লগতো বহুত জড়িত আছা আৰু ব্লগিঙো কৰি আছা চ' লকডাউনত তোমাৰ কিবা এনেকুৱা প্ৰব্লেম হৈছিলে নেকি নো লকডাউন ইজ দ্য টাইম ৱেন আই গ্ৰিউ অ'কে লকডাউনতহে মই ব্লগিং ষ্টাৰ্ট কৰিছোঁ এয়া তো সেইকাৰণে সেইটো টাইমৰ পৰা যেতিয়া ইউ ন' লকডাউনত বহুত হেল্প কৰিছে মানুহক চ' নিজৰ নিজৰ টেলেণ্টবোৰ ওলাব পাৰিছে কাৰণ বহুতেতো গমেই পোৱা নাছিলে মই গান গাওঁ বুলি বিকজ মই গানো গোৱা নাছিলোঁ বহুত বছৰৰ পৰা তো সেইকাৰণে সেই লকডাউনৰ টাইমতে মই নিজে গান গাই তাৰপিছতে ইউ ন' গীটাৰ বজাই মই ভিডিঅ'জ আপলোড কৰিলোঁ দেন ব্লগিং আৰম্ভ কৰিলোঁ চ' দেটছ দ্য থিং লকডাউনত বহুত হেল্প হৈছে কাৰণ আমি ঘৰত এনেই পঢ়ি থাকোঁ এনেই পঢ়িব নাথাকে চ' দেটছ দ্য টাইম ৱেন ইউ গ্ৰো আচ্ছা আৰু যিহেতু ইমান ধুনীয়া ছোৱালীজনী বাৰু ছিংগল নাথাকে এটা পাৰ্চনেল কুৱেশ্যনলৈ আহোঁ অ'কে চ' তোমাৰ আৰ ইউ ছিংগল অৰ নট দৰ্শকে জানিব নিশ্চয় বিচাৰিব নো আই হেভ এ স্পেচিয়েল পাৰ্চন ইন মাই লাইফ এভৰি ওৱান হেভ ইন ডিড বাট ইয়া দেৰ ইজ চাম ওৱান দেৰ ইজ এ স্পেচিয়েল পাৰ্চন ইন মাই লাইফ অ'কে চ' তোমাৰ মতে এজনী ছোৱালীৰে হওক বা এটা ল'ৰাৰে হওক হোৱাট ইজ দ্য ৰাইট এজ ফৰ ডেটিং হোৱাট ইউ থিংক ফ্ৰম ইয়াৰ দেটছ এ ডিফিকাল্ট কুৱেশ্যন বিকজ ট্ৰাষ্ট মি মই সৰু পাই হা এইবোৰ লাভ শ্ব বহুত জানো আৰু বহুত ইউ ন' ইটছ এ ফান থিং একচুৱেলি বিকজ বচপন মে বহুত ইউ ন' এই চবত বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ড হিমো বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ড হতা নাও অলছ' এতিয়াও মানুহ বচ্চা বচ্চা বোৰ এজনী মোৰ গাৰ্লফ্ৰেণ্ড হয় এজনী মোৰ বয়ফ্ৰেণ্ড হয় আই লাইক হোৱাট অ'কে চ' ইয়া সেইবোৰ থাকে বাট ৰাইট এজ বুলি মই ক'ব নোৱাৰিম বিকজ
you know, there is no specific age. কাবাক ভাল পোৱা আৰু মন ক'ব নোৱাৰিম হয় এট্ৰেকশ্যন বেছি সৰু যদি হয় তেতিয়া মই ক'ম সেইটো এট্ৰেকশ্যন হয় ভাল পোৱা নহ'বও পাৰে বাট এক্সেক্টলি যে এইটো স্পেচিফিক এজ হয় ডেট ৱোণ্ট বি পচিবল ফৰ মি অ'কে আচ্ছা আৰু এটা কুৱেশ্যন ফৰ ইউ হোৱাট ইজ লাভ লাভ ইজ এ ফিলিং ইউ ন' জেনুইন ট্ৰু ফিলিং ইউ জাষ্ট নীড টু ফিল ইট এণ্ড অবভিয়াছলি ইফ ইউ লাভ এ পাৰ্চন দেন চাবা দেয়াৰ উইল বি কিছুমান এনেকুৱা থাকে যে তুমি বেয়া ৰাস্তালৈও যাব পাৰা তুমি ভাল ৰাস্তালৈও যাব পাৰা চ' ইট অল ডিপেণ্ডছ অন ইউ নিজৰ ওপৰত ডিপেণ্ড কৰে তুমি কোনটো পাথ চুজ কৰা বিকজ যদি তুমি সেইজন পাৰ্চনক ভাল পাইছা যে পাৰ্চনটো যদি বেয়া হয় দেন তুমি নিজৰ এফৰ্ট ডালা সেই মানুহজনক ভাল কৰিবলৈ নিজে বেয়া হৈ নাযাবা বাট যদি অলপ এফৰ্ট ডালা বা এৰিও নিদিবা সেইটো নকওঁ বাট অলপ এফৰ্টছ ডালা সেই পাৰ্চনজনক ভাল কৰিবলৈ গতিকে ইটছ এ জেনুইন ফিলিং ফৰ মি অ'কে আচ্ছা আৰু যিহেতু তুমি ছ'চিয়েল মিডিয়াত বহুত বেছি এক্টিভ থাকিব লগা হয় ইয়া চ' ছ'চিয়েল মিডিয়াৰ তোমাৰ মানে কিছুমান ভাল ইম্পেক্টছো আছে বাট লগতে বেয়া ইম্পেক্টছো ডেফিনেটলি আছে চ' তোমাৰ কিবা নিজৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ পৰা এনেকুৱা কিবা হৈছে নেকি মানে বেয়া নে ভাল বেয়া ভালটোতো অফক'ৰ্চ বহুত আছে ভালো শুনিম ফৰ শ্বৰ ন' বেয়া এক্সপিৰিয়েঞ্চ ক'বলৈ গ'লে তেনেকুৱা নাই বাট এনেই কেতিয়াবা ৰেণ্ডম মেছেজ আহে কিছুমান মেছেজ বহুত হাৰ্ড কৰে দেই ফৰ টু বি অনেষ্ট বাট এইটো এতিয়াৰ কথা নহয় বহুত আগতে এনেকুৱা কোনোবাই কিবা এটা পিটিকৈ মেছেজ দিলে মই কান্দিয়ে দিওঁ আৰু মোৰ বহুত ইম'চনেল হয় মই ড' আই লুক লাইক ষ্ট্ৰং বাট আই এম নট আই এম অলছ' এ ভেৰি ইম'চনেল পাৰ্চন চ' সেইটোৱে কেতিয়াবা কিবা বেয়াকৈ মেছেজ কৰি দিলে বেয়া লাগে বাট এনেই ছ'চিয়েল মিডিয়াত কিবা বেয়া কৰিছে বহুত বেয়া কৰিছে তেনেকুৱা আজিলৈকে হোৱা নাই ভগৱানে কোৱাত বাট ভালটো বহুত হৈছে কিন্তু সেইটো এটা প্লেটফৰ্ম হয় য'ত চবে গ্ৰ' কৰিব পাৰে নিজৰ টেলেণ্ট দেখাব পাৰে চ' আপুনি যদি ঘৰতো আছা তুমি সেইটো টেলেণ্ট শ্ব'কেছ কৰিব লাগে চ' এতিয়া আমিও কৰি আছোঁ সেইটো ছ'চিয়েল মিডিয়াত ইউ ন' প্ৰেজেণ্ট হ'ব চ' ডেটছ এ গুড থিং চ' বাট সেইটো তোমালোকৰ ওপৰত ডিপেণ্ড কৰে তোমালোকে কেনেকৈ এইটো ইউটিলাইজ কৰা গুডলি অৰ এনে বেড ৱে আচ্ছা আৰু তুমি যিহেতু যেতিয়া তুমি মানে ক্লাছ 8-9 মানৰ আছিলে তেতিয়া হয়তো ইমান ছ'চিয়েল মিডিয়াৰ লগত ইমান ৰিলেটেড নাছিলা ইয়া তাৰপিছত যেতিয়া আফটাৰ গ্ৰ'য়িং আপ তেতিয়া তুমি সৰু আছিলা তাৰপিছত চ' তোমাৰ এনেকুৱা কিবা ক'বা নেকি তুমি বিফ'ৰ লাইফ মানে হাউ ৱাজ ইয়'ৰ লাইফ বিফ'ৰ ছ'চিয়েল মিডিয়া এণ্ড আফটাৰ ছ'চিয়েল মিডিয়া মই ক'ব বিচাৰিম মই যেতিয়া ক্লাছ 6 আছিলোঁ মই তেতিয়া প্ৰথম ফেচবুক খুলিছোঁ সেইটোকো মই বেলেগ নামেৰে খুলিছোঁ কাৰণ মা দেউতাহঁতে গম পালেতো মোক গালি দিব ছোৱালীজনী ফেচবুক খুলিছে কি হ'ব এতিয়া সেইকাৰণে মনে মনে মই বেলেগ নামেৰে খুলিছোঁ সেইটোকো বেলেগক খুলিবলৈ দিছিলে তাৰপিছতে কেতিয়াবা কাৰোবাৰ ফোন পালে মই অনলাইন চলাই নহওঁ সেই তেনেকৈ মানে লাহে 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 আহিলোঁ ক্লাছ 10 পাছতহে মই মা দেউতাহঁতে গম পাইছে যে মোৰ ফেচবুক আছে বুলি তেতিয়ালৈকে চব মই বেলেগ নামেৰে খুলি থাকিলোঁ একাউণ্ট চ' ইউনো সেই মোৰ এটা এক্সপিৰিয়েঞ্চ হয় কেতিয়াবা ভাবিলে হাঁহিও উঠে হয় জমনি লাগে বাট সেইবোৰ বহুত বস্তুৰ পৰা শিকা যায় বহুত কথাৰ পৰা শিকা যায় একদম হয় আৰু মানে এটা প্ৰশ্ন সুধোঁ তোমাৰ আগতে কি আছিলে আগৰ দিনত যেতিয়া সৰু আছিলে বা ময়ো তেতিয়া বহুতেই সৰু আৰু তেতিয়া আমি ফূৰ্তি কৰিছিলোঁ বা তোমাৰ খেলিছিলোঁ বাহিৰত গৈ পেলাই আমি ফ্ৰেণ্ডছৰ লগত বাট আজিকালি কি হৈছে সৰুৰ পৰাই এটা বাচ্ছাক এটা ফোন দি পেলাই মানে পেৰেণ্টছে থৈ দিয়ে বা ডাঙৰ কিন্তু আমি এতিয়া ক'ৰবাত যদি যাওঁ বাহিৰতে আমাৰ মেইন এইমটো হ'ল ফটো উঠা ৰাইট চ' বা ছ'চিয়েল মিডিয়াত দিয়া চ' তোমাৰ সেইটোত কি ভিউ আছে মই ক'ব পাৰিম এইটো বহুত ভাল কুৱেশ্যন সুধিছা মই ৰিচেণ্টলি এটা ফটোশ্বুটত গৈছিলোঁ তোমাৰ হেৰি পানী খাইটি ত' তাতে মই ৰিয়েলাইজ কৰিছোঁ যে মানুহবোৰ চব গৈছে তাত ইউ ন' নেচাৰটোত বালিত গৈছে মানুহে কিন্তু চব মানুহক মই মানে প্ৰায়ভাগ মানুহক মই দেখিছোঁ চবেই চেলফি মাৰি আছে বা ইউ ন' চবেই এটা এটা নিজৰ নিজৰ দুনিয়াত বিজি আছে কিন্তু মই বিচাৰোঁ যে ইউ নীড টু এপ্ৰিচিয়েট দ্য বিউটি তাতে যোনটো আছে ইমান ধুনীয়া ফিলিং ব্ৰহ্মপুত্ৰ পানী বা নদীখন এই বতাহ যাক যদি ফিল কৰিব পাৰা ডেটছ দ্য থিং ইউ নীড টু ফিল দ্য নেচাৰ নেচাৰ কিমান এটা ধুনীয়া এতিয়া তুমি যেনেকৈ ক'লা ল'ৰা ছোৱালীবোৰ ভিতৰতে সোমাই মোবাইল টিপি থাকে বাট মই ভাবোঁ যে তোমালোক ওলাই আহা ওলাই নতুন নতুন জেগাবোৰ কিমান ধুনীয়া ধুনীয়া জেগা আছে তোমালোকৰ ঘৰৰ ওচৰে পাঁজৰে চাবা য'ত তোমাৰ চোৱাৰ দৃশ্যটো ডিপেণ্ড কৰে তুমি কোনটো দৃষ্টিৰে তুমি চোৱা বস্তুটো গতিকে তুমি সেই ফিল কৰিব পাৰিব লাগিব চ' ইমান ধুনীয়া ধুনীয়া জেগা আছে এইবোৰ যোৱা চোৱা এনজয় কৰা So that's the thing. Yeah, that's what life is. Yeah, that's what life is. Yeah. Exactly. Yeah,
আচ্ছা আৰু তোমাৰ পৰা শুনিলোহে তুমি গান গোৱা বুলি কিন্তু তেতিয়াৰ পৰা ষ্টাৰ্টিঙৰ পৰা দৰ্শকে চাগে ভাবি আছে কেতিয়া গান এটা গাব কেতিয়া গান এটা গাব অলপমান তুমি গুণগুণাই দিব পাৰিবা নেকি মোৰ একচুৱেলি সঁচা কথা কৈছোঁ মই যে ক'লো পানী খাই গৈছিলোঁ তাৰ পাছতে মোৰ অলপ গাভিয়া হ'ল চ' মোৰ পূৰা কফ বহি আছে তো মই অ'কে লগা নাই বেয়া হোৱাতকে নগোৱাই ভাল অ'কে আৰু তোমাৰ এতিয়া তোমাৰ ইউটিউব চেনেলৰ কাৰণে কিবা নতুন ভিডিঅ' কনচেপ্ট কিবা ভাবি থৈছা নেকি এয়া আজিও মই এটা ব্লগ বনাই আছোঁ এইটো লৈ পেলাই আহিছোঁ বিকজ দিছ ইজ দ্য ফাৰ্ষ্ট টাইম এনেই মোৰ অফলাইন মোৰ এনেকৈ ইউনো ইণ্টাৰভিউ টাইপ লৈছে বাট দিছ ইজ দ্য ফাৰ্ষ্ট টাইম চৰি অনলাইনত লৈছে বাট অফলাইনত দিছ ইজ দ্য ফাৰ্ষ্ট টাইম বুলি ক'ব লাগিব চ' ইটছ এ নিউ এক্সপিৰিয়েঞ্চ আৰু সঁচাকৈ ভাল লাগিছে ব্যতিক্ৰম গ্ৰুপটোৱে যি কৰি আছে ইমান ইউনো নতুন নতুন যোনবোৰ ইয়াং টেলেণ্ট আছে তেওঁলোকক আগুৱাই দিছে এটা প্লেটফৰ্ম দিছে গতিকে ডেট শ্বুড বি এপ্ৰিচিয়েটেড আৰু মই সেইটো এপ্ৰিচিয়েট কৰিম আৰু আগুৱাই যায় ব্যতিক্ৰম গ্ৰুপটো অ'কে চ' তোমাৰ যোনটো ইউটিউব চেনেল আছে সেই চেনেলটোৰ বিষয়ে অকণমান তোমাৰ লিংক বা তোমাৰ যোনটো ইউজাৰ নেম মানে দৰ্শকক জনাই দিবা যাতে চেক কৰিব পাৰিব ফৰ শ্বিয়'ৰ মই ইউটিউবত আছোঁ স্বাগতা বৰঠাকুৰ মোৰ যোনটো নাম সেই নামটো বিচাৰিলে পাই যাব লগতে ইনষ্টাগ্ৰামতো স্বাগতা বৰঠাকুৰ বুলিয়ে আছোঁ ইনষ্টাগ্ৰামত বেচিকেলি মই ফেশ্বন বিউটি এনেকুৱা ৰিলেটেড ভিডিঅ'জ বা পোষ্ট দিওঁ কণ্টেণ্টছ দিওঁ এণ্ড ইউটিউবত মই বেচিকেলি ব্লগছবোৰ ৰাখোঁ ট্ৰেভেলিং বা ইউনো কোনোবা ফান ভিডিঅ' সেই তেনেকুৱা ভিডিঅ'জবোৰ ৰাখোঁ গতিকে আপোনালোকে যদি চাই আই হোপ ভাল পাব এণ্ড ডু ছাবস্ক্ৰাইব মাই চেনেল এণ্ড অলছ' ডু ফ'ল' মাই ইনষ্টাগ্ৰাম একাউণ্ট অ'কে চবে প্লিজ ছাবস্ক্ৰাইব কৰিব ফ'ল' কৰিব বিকজ বিৰাট ধুনীয়া ধুনীয়া কণ্টেণ্টছ আছে সঁচাকৈ ওৱান অফ মাই ফেভৰেট ব্লগছ ইয়া অ'কে চ' তোমাৰ লগত আজি লগ পাই তোমাৰ বিষয়ে ইমান জানিলোঁ কথা পাতিলোঁ সঁচাকৈ বিৰাট ভাল লাগিলে ৱেলকাম আশা কৰিলোঁ তোমাক পিছলৈও আমি লগ পাই থাকিম বুলি থেংক ইউ চ' মাছ ওৱান্স এগেইন ফৰ কামিং So this was our today's episode. I hope you liked it, you enjoyed it, and you got to know a lot about Swagata Bortakur. Thank you.